চাকরির এখন ডাঙর বজার আমার অসমত চলি আছিলে প্রত্যেক সমষ্টি 30টা কই চাকরি দিম জালুকবাড়ি 30টা কোটা তুমি 30 জনের নাম দিয়া মই 30 জনের নাম দিছিল আর 30 জনে আজিও চাকরি করি আছে অগপরিনর যদি দুর্নীতি হৈছিল এনকোয়ারি দিও কারণ মুখ্যমন্ত্রী অভিযোগ আনিছে কিন্তু এই মানুহজন হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার দুর্নীতি এটা মুদ্রা রিপিটি খিপিটি আজি তেও নিজেই প্রমাণ কইলে নিযুক্তি কেলেঙ্কারির কথা কই বিপদত মুখ্যমন্ত্রী হিমন্ত বিশ্ব অগপর দিনত নিযুক্তি অনিয়মৰ কথা কৈ বিৰোধীৰ আক্ৰমণৰ সন্মুখীন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব বিৰোধীৰ দাবী নিজৰে নাম সাঙুৰ খাই থকা কেলেংকাৰীৰ তদন্ত ঘোষণা কৰক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খানাপাৰাত 11,000 নিযুক্তিৰ নিযুক্তিপত্ৰ বিতৰণ কৰি অগপ কাৰ্যকালৰ নিযুক্তি কেলেংকাৰীৰ বৰ্ণনা দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ বক্তব্য 1998 চনত হিমন্ত বিশ্ব শৰ্মাই দিয়া এখন তালিকা মতেই চাকৰি লাভ কৰিছিল জালুকবাৰীৰ 30 জন ব্যক্তিয়ে তৰানিন্তন শিক্ষামন্ত্ৰীয়ে 30 জনীয়া তালিকা বিচাৰিছিল হিমন্ত বিশ্ব শৰ্মাৰ পৰা আৰু সেই অনুসৰিয়েই হিমন্ত বিশ্ব শৰ্মাই যোগান ধৰিছিল জালুকবাৰীৰ 30 জনীয়া ব্যক্তিৰ এখন তালিকা হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য অনুসৰিয়েই কোনো সাক্ষাৎকাৰ বা যোগ্যতা নিৰ্ণায়ক পৰীক্ষা অবিহনে নিযুক্তি লাভ কৰিছিল জালুকবাৰীৰ 30 জন ব্যক্তিয়ে যি আজিও নিযুক্ত হৈ আছে চৰকাৰী চাকৰিত বিধায়ক হিচাপে থকাৰ মোৰ সৌভাগ্য হৈছিল 2001 চনৰ আগত আমি কেনেকৈ নিযুক্তি পাই তাৰ বিষয়ে আমি বহুত কথা শুনিছিলোঁ মই যেতিয়া প্ৰথমবাৰ বিধায়ক পদত অহা নাছিলোঁ কিন্তু শাসকীয় দলৰ লগত জড়িত হৈ আছিলোঁ 1998 চনত মোক তেতিয়াৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছিল যে তুমি জালুকবাৰী সমষ্টিৰ পৰা 30 জন ল'ৰা ছোৱালীৰ নাম দিয়া মই বোলো নাম কিয় দিব লাগে বোলে আমি প্ৰত্যেক সমষ্টিত 30টাকৈ চাকৰি দিম জালুকবাৰীত 30টা কোটা তুমি 30 জনৰ নাম দিয়া মই 30 জনৰ নাম দিছিলোঁ আৰু 30 জনে আজিও চাকৰি কৰি আছে লগে লগে কোনো এপইণ্টমেণ্টো নাই ইণ্টাৰভিউ নাই লগে লগে নিযুক্তি পত্ৰ দি দিয়া হৈছিল তেতিয়া আমাৰ অসমত 40,000 চাকৰিৰ কিবা নিযুক্তি প্ৰক্ৰিয়া এটা চলি আছিল যোনে ছেক্ৰেটেৰিয়েটত আহিছিলে যোনে কাৰোবাক লগ পাইছিলে তেওঁলোকে চৰকাৰী চাকৰি লাভ কৰিছিলে এনেকুৱা অৱস্থা আছিলে যে আমাৰ লক্ষীমপুৰত এজন ইন্সপেক্টৰ অফ স্কুল আছিলে তেওঁ নদীৰেদি নাও চলাই গৈ থাকে ঘাটত যাকে লগ পায় যোনে টকা জমা দিয়ে তাকে তেওঁ চাকৰি দি দিয়ে শিৱসাগৰত এজন ইন্সপেক্টৰ অফ স্কুল আছিলে 3,000টা পোষ্ট থাকিলে তেওঁ 9,000টা নিযুক্তি দিয়ে আৰু ল'ৰাবিলাকক কয় যে 4 মাহৰ দৰমহা পাবি 1 বছৰৰ দৰমহা নাপাবি অৰ্থাৎ চাকৰিৰ এখন ডাঙৰ বজাৰ আমাৰ অসমত চলি আছিলে মুখ্যমন্ত্ৰীৰ বক্তব্যক লৈ সৰব বিৰোধী মুখ্যমন্ত্ৰী আৰু দুৰ্নীতি একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি আখ্যা প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ কোনো ৰাজনৈতিক ঠিকনা অবিহনে 1998 চনত কেনেকৈ হিমন্ত বিশ্ব শৰ্মাই দিয়া তালিকা অনুসৰি নিযুক্তি প্ৰদান কৰা হৈছিল বুলি প্ৰশ্ন কংগ্ৰেছৰ নেতাজনৰ কিন্তু এই মানুহজন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দুৰ্নীতি এটা মুদ্ৰা ৰিপিটি সিপিটি আজি তেওঁ নিজেই প্ৰমাণ কৰিলে সেই চনটোত তেখেত কি আছিলে যি সময়ত অসম গণ পৰিষদৰ চৰকাৰ আছিলে তেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰাজনৈতিক অৱস্থিতি কি আছিলে যে ৰাজনৈতিক অৱস্থিতি স্পষ্ট নথকা এজন মানুহে যদি 30 জনীয়া তালিকা দিবলৈ গৈছিলে তেতিয়া তেওঁৰ লগত মন্ত্ৰীৰ সম্পৰ্ক কি আছিলে আৰু দুৰ্নীতি বুলি যে তেওঁ কৈছে তাৰমানে দুৰ্নীতিৰ উৎস কোন আছিলে মন্ত্ৰীয়ে যদি বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে দিয়া লিষ্টখনৰ মতে 30 জনক চাকৰি দিছে তেতিয়াহ'লে সেই 30 জন মানুহক চাকৰি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিয়া লিষ্টৰ মতে দিবৰ কাৰণে বাধ্য কৰা কাৰণবিলাক কি আছিলে কাৰণ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াটো সেই সময়ত গভৰ্ণৰ নাছিলে সেই সময়ত MLA মন্ত্ৰী নাছিলে গতিকে এজন ব্যক্তিৰ 30 জনীয়া লিষ্টখন মন্ত্ৰীয়ে এপ্ৰুভ কৰাৰ ভিতৰুৱা কাৰণবিলাক কি আছিলে সেইটোও ৰাজভাগ কৰক গতিকে তেওঁ আৰু দুৰ্নীতি অসমৰ বৰ্তমানৰ এখনখনত মুখ্যমন্ত্ৰী এখনত বৈ থকা ব্যক্তিজন আৰু দুৰ্নীতি এটা মুদ্ৰাৰ যে ইপিটি সিপিটি এই আজি প্ৰকৃত সত্য তেওঁৰ মুখেদিয়ে বিস্ফোৰিত হ'ল